ডিঙৰ ঘটনাৰ চাঞ্চল্য মাৰ যোৱাই নাই। এইবাৰ তেজপুৰত যুৱতী নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে। সান্ধ্য ভ্ৰমণলৈ অহা যুৱতীক যৌন নিৰ্যাতন যুৱকৰ। ঘটনাক লৈ উত্তপ্ত পৰিস্থিতি তেজপুৰৰ গুটলুঙত। আৰক্ষীৰ জালত অভিযুক্ত লম্পট শ্বাহৰুখ হুছেইন। এখন চাইকেলত আহিছিল দুই নিৰ্যাতনকাৰী, পলাতক আনটো লম্পট মীৰা চালী, পেছাদ শ্ৰমিক দুইজন অভিযুক্ত। দুয়োৰে ঘৰ তেজপুৰৰ জোৰগড়ত। মহাভৈৰৱ আৰক্ষী চকীত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে। পৰিস্থিতি বৰ্তমান উত্তপ্ত আপোনালোকে দেখিছে। বহু দল সংগঠনৰ প্ৰতিনিধি, স্থানীয় লোক উপস্থিত হৈছে। দোষীক কঠোৰ শাস্তিৰ দাবী জনাইছে স্থানীয় দল সংগঠনে। এইবাৰ তেজপুৰত ঘটনা, 24 ঘণ্টাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত অতি ভয়ংকৰ ৰূপত শিশু কিশোৰী বা যুৱতী মহিলা নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে। প্ৰথমে ডিঙৰ ঘটনা কালি নিশাৰ ভাগত সংঘটিত হৈছিল, তাৰপাছতে মাজুলীৰ এটা ঘটনা, বিশ্বনাথৰ এটা ঘটনা, আজি দিনৰ ভাগত পুনৰ তেজপুৰৰ এগৰাকী বিশেষভাৱে সক্ষম কিশোৰীক নিৰ্যাতনৰ ঘটনা পোহৰলৈ আহিল, আৰু নিশাৰ ভাগত পুনৰ আন এগৰাকী যুৱতীক তেজপুৰত নিৰ্যাতন চলাবলৈ চেষ্টা কৰিছিল দুই পাষণ্ডই। চাইকেলত আহিছিল, সান্ধ্য ভ্ৰমণলৈ ওলোৱাৰ সময়তে যুৱতীগৰাকীক টাৰ্গেট কৰি লৈছিল আৰু গাত হাত দিছিল। তাৰপাছতে যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰে আৰু সেই চিঞৰ বাখৰত বহু লোক ওলাই আহে। পাছত শ্বাহৰুখ হুছেইন নামৰ এটাক কৰাত্ত কৰিবলৈ সক্ষম হয়, কিন্তু মীৰা চালী নামৰ আনটো লম্পটে পলায়ন কৰিছে। পাষণ্ড লম্পট নৰপিশাচ কি বুলি ক'ব এওঁলোকক? এই নৰপিশাচকেইটা এই জঘন্য কাণ্ডবোৰ ধাৰাবাহিকভাৱে সংঘটিত কৰি আছে। ডিঙৰ ঘটনাৰ ইতিমধ্যে প্ৰতিক্ৰিয়া হৈছে। ডিঙৰ ঘটনাক লৈ সকলো মাধ্যমতে এক সৰব আলোচনা হৈ আছে, ধিক্কাৰ গৰিহণা দি থকা হৈছে। তাৰ পাছতো এনে একাংশ পাষণ্ডৰ সুমতি ঘূৰি নাহে। এই পাষণ্ডবোৰে ধাৰাবাহিকভাৱে যেন থিৰাং কৰি লৈছে এই নিকৃষ্ট আৰু জঘন্য কাণ্ডবোৰ সংঘটিত কৰি থাকিম বুলি। সেয়েহে এই ঘটনা ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে। 24 ঘণ্টাতে কেইবাটাও প্ৰান্তত এই ঘটনা সংঘটিত হৈছে। এইবাৰ ঘটনাৰ স্থান তেজপুৰত। তেজপুৰত এয়া যুৱতী নিৰ্যাতনৰ ঘটনা, সান্ধ্য ভ্ৰমণলৈ অহা যুৱতীক যৌন নিৰ্যাতন যুৱকৰ। উত্তপ্ত হৈ পৰিছে এতিয়া তেজপুৰৰ গুটলুঙৰ পৰিস্থিতি। আৰক্ষীৰ জালত অভিযুক্ত লম্পট শ্বাহৰুখ হুছেইন, কিন্তু মীৰা চালী নামৰ আনটো অভিযুক্তই পলায়ন কৰিছে। এখন চাইকেলত আহিছিল দুই নিৰ্যাতনকাৰী, পেছাদ শ্ৰমিক এই দুয়ো অভিযুক্ত। দুয়োৰে ঘৰ তেজপুৰৰ জোৰগড়ত। মহাভৈৰৱ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে। দোষীক কঠোৰ শাস্তিৰ দাবী স্থানীয় দল সংগঠনৰ। আমাৰ সাংবাদিক হেমন্ত নাথ বৰ্তমান ফোনত আছে। হেমন্ত, আৰু অধিক তথ্য বিচাৰিছো আপোনাৰ পৰা। নিশ্চিতভাৱে আজি পুব গধূলিতে এক জঘন্য ঘটনা বুলি ক'ব লাগিব। সান্ধ্য ভ্ৰমণলৈ লৈ অহা এগৰাকী যুৱতী গাত হাত দিছিল দুজনকৈ যুৱকে, আৰু যুৱতীগৰাকীয়ে হুলস্থুল কৰাৰ পিছতে স্থানীয় লোকৰ সহযোগত পিছত স্থানীয় যি মহাভৈৰৱ আৰক্ষীয়ে ইতিমধ্যে শ্বাহৰুখ হুছেইন নামৰ এজন যুৱকক আটক কৰিছে আৰু মীৰা জালি নামৰ আন এজন যুৱক সম্প্ৰতি পলাতক হৈ আছে, আৰু সেই যুৱকজনক বিচাৰি আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাইছে। আৰু ভুক্তভোগী যুৱতীগৰাকীয়ে মহাভৈৰৱ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে আৰু আৰক্ষীয়ে বিষয়টো গুৰুত্ব সহকাৰে লৈছে, কিয়নো আজিৰ দিনটোত বিশেষভাৱে এনেধৰণৰ ঘটনাক লৈ চৰ্চা থকা সময়তে সান্ধ্য ভ্ৰমণলৈ অহা এগৰাকী যুৱতী, সেই যিগৰাকী যুৱতীয়ে উল্লেখ কৰিছে যে আমি নিৰাপত্তাহীনতাত ভুগিছো বা আমি নিৰাপদ নহয় নেকি, সন্ধ্যা সময়খিনিত আমি ওলাই আহিব নোৱাৰিম, কেনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে। আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি এই মুহূৰ্ততে তেজপুৰ মহাভৈৰৱ আৰক্ষী চকীত আছে আৰু তেওঁলোকে দাবী জনাইছে, আৰু এক প্ৰকাৰে তেওঁলোকে উল্লেখ কৰিছে যে আৰক্ষীয়ে যদি ব্যৱস্থা ল'ব নোৱাৰে এনেধৰণৰ কাল্পিতক আমাৰ হাতত গতাই দিয়ক। গতিকে পৰিস্থিতি কিছু সময় পূৰ্বে উত্তপ্ত হৈ পৰিছিল যদিও এই মুহূৰ্তত কিছু খাম কাটিছে, যদিও আৰক্ষীয়ে বিষয়টো গভীৰভাৱে লৈছে আৰু আনজন যিজন অপৰাধী তেওঁক কৰায়ত্তৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। হেমন্ত, যিহেতু বহু দল সংগঠনৰ লোক উপস্থিত হৈছে, মীৰা চালী নামৰ এটাই তাৰ পৰা পলায়ন কৰিছে জোৰগড়ত বুলি ঘৰ জানিব পৰা গৈছে, মীৰা চালীক বিচাৰি আৰক্ষীৰ কিমান এক সক্ৰিয়তা আপুনি দেখিবলৈ পাইছে? হয়, আৰক্ষীয়ে এই ঘটনাৰ পিছতে তেওঁলোকে তৎপৰতা গ্ৰহণ কৰিছে আৰু এটা দল ইতিমধ্যে মীৰা চালীক বিচাৰি গৈছে, কিন্তু জানিব পৰা মতে তেওঁ সম্প্ৰতি পলাতক, তেওঁ ঘৰ গৈ পোৱা নাই, গতিকে তেওঁ কি পৰিস্থিতিত কেনেদৰে আৰক্ষীয়ে কেতিয়া তেওঁক আটক কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু যি তেজপুৰৰ গুটলুঙত এই যি ঘটনা সংঘটিত হ'ল, ফুটবললৈ তেজগৰাকী যুৱতী সান্ধ্য ভ্ৰমণলৈ ওলাই অহা ঘটনাক কেন্দ্ৰ কৰি, আক্ৰমণৰ ঘটনাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। নিশ্চয় তীব্ৰ চঞ্চলৰ সৃষ্টি হৈছে। আমি আমাৰ দৰ্শকলৰ বাবে পুনৰবাৰ জনাইছোঁ তেজপুৰত এই ঘটনা সংঘটিত হোৱাৰ কথা। এই ঘটনা অতি ভয়ংকৰ ঘটনা, যুৱতী নিৰ্যাতনৰ ঘটনা। সন্ধ্যা ভ্ৰমণলৈ ওলাই অহাৰ সময়তেই এই ঘটনা সংঘটিত হ'ল। সান্ধ্য ভ্ৰমণত যুৱতীগৰাকীয়ে ঘৰৰ পৰা কেইখোজমান দূৰত গৈছিলহে,
পিছফালৰ পৰা সাইকেলত অহা সেই দুই অভিযুক্তই এই নিকৃষ্ট আৰু গৰিহণাযোগ্য কাণ্ড সংঘটিত কৰিলে। এই তাৰ পাছতে এতিয়া তেজপুৰৰ দল সংগঠন আৰু স্থানীয় লোকসকলৰ মাজত তীব্র প্ৰতিক্ৰিয়া। তেওঁলোকে থানাত অৱস্থান গ্ৰহণ কৰিছে, গৈ শ্বাহৰুখ হুছেইন নামৰ যিটো লম্পটক কৰায়ত্ত কৰা হৈছে সেই শ্বাহৰুখ হুছেইনৰ কঠোৰ শাস্তিৰ দাবী উত্থাপন কৰিছে। কিন্তু মিৰাজ আলী নামৰ আনটো লম্পট বৰ্তমান পলাতক অৱস্থাত। মিৰাজ আলীক বিচাৰি আৰক্ষীয়ে সক্ৰিয়তা দেখুৱা বুলি সদৰি কৰিছে, কিন্তু কিমান সক্ৰিয়তা দেখুৱাই মিৰাজ আলীক কৰায়ত্ত কৰিব পাৰে সেয়া হ'ব লক্ষণীয়। ইফালে ডিঙৰ জঘন্য কাণ্ডৰ বিৰুদ্ধে ওলাই আহিল ধৃত লম্পট তফাজুল হুছেইনৰ চুবুৰীয়া। তফাজুলক গ্ৰেপ্তাৰৰ পাছতে প্ৰতিবাদলৈ ওলাই আহিল ডিঙৰ বৰভেটী ৰাইজ। হাতে হাতে প্লেকাৰ্ড লৈ ৰাজপথত উলিয়ালে প্ৰতিবাদী সমদল। দোষীক কঠোৰ শাস্তিৰে দাবী উত্থাপন কৰি ভুক্তভোগী ছাত্ৰীক ন্যায় প্ৰদানৰ দাবী প্ৰতিবাদকাৰী ৰাইজৰ। ইয়াত ডিঙৰ তফাজুলৰ গাঁওবাসী, তফাজুল যি স্থানত থাকে সেই স্থানৰ এইসকল গাঁওবাসী আৰু তেওঁলোকে এই ঘটনাক গৰিহণা দি ওলাই অহা দেখিবলৈ পোৱা গ'ল। তফাজুলৰ ফাঁচীৰ দাবী উত্থাপন কৰিছে এইসকল গাঁওবাসীয়ে। তফাজুলক ফাঁচি দিব লাগে, কাৰণ এই অঞ্চলটোৰ মান সন্মানত আঘাত হানিছে তফাজুলে। আৰু এতিয়া সকলোকেই যিহেতু আঙুলিৰ থাৰত ৰাখিছে, এক প্ৰকাৰ এই অঞ্চলৰ যুৱকসকলৰ প্ৰতি এতিয়া মানুহৰ যিহেতু সন্দেহৰ ভাৱৰ সৃষ্টি হ'ব, সেয়েহে তফাজুলৰ বিৰুদ্ধে ওলাই আহিছে এইসকল লোক। তফাজুলৰ চুবুৰীয়া ওলাই আহিছে, তফাজুল হুছেইনৰ বিৰোধিতা কৰিছে, তফাজুল হুছেইনৰ ফাঁচীৰ দাবী উত্থাপন কৰিছে তেওঁলোকে। ডিঙৰ ধৰ্ষণ কাণ্ডৰ মূল নায়কৰ লগতে এই কাণ্ডত জড়িত থকাসকলক ফাঁচীৰ দাবীত দবকাত আমচুৰ উত্তাল প্ৰতিবাদ। আমচু হুছাই জিলা সমিতিৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী। দবকা ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত আমচুৰ শতাধিক কৰ্মী সমৰ্থকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। লগতে মহিলা আৰু ছাত্ৰী সমাজৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ আমচুৱে চৰকাৰ প্ৰশাসনক দাবী জনায়। আজি অসমত ছাত্ৰ ছাত্ৰীসকল, বিশেষকৈ টিউশ্যন যোৱা ছাত্ৰ ছাত্ৰীসকলৰ মানে নিৰাপত্তা একেবাৰে নোহোৱা হৈছে আৰু চৰকাৰখন সেই ক্ষেত্ৰত সম্পূৰ্ণৰূপে বিফল হৈছে। আৰু বিফল হৈ তেখেতসকলে হিন্দু মুছলমান কৰি থাকে, হিন্দু মুছলমান কৰিলে নহ'ব, কাৰণ অপৰাধ আৰু অপৰাধীক মানে কেতিয়াও একাকাৰ কৰিব নালাগে, জাতি ধৰ্মক মানে একাকাৰ কৰিব নালাগে। গতিকে অপৰাধ প্ৰৱণতা যিসকলে কৰিছে সেইসকলক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে আৰু প্ৰতিজন মানে ছাত্ৰ ছাত্ৰীৰ মানে নিৰাপত্তা সুনিশ্চিত কৰিব লাগে। মুঠতে ঢিং কাণ্ডক লৈ চলিছে নগাঁও। নিশাৰ ভাগতো প্ৰতিবাদমুখৰ নগাঁও। ৰাজপথলৈ ওলাই আহিল নাৰী সমাজ। দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী নাৰী সমাজৰ। ভুক্তভোগীয়ে ন্যায় নোপোৱা পৰ্যন্ত প্ৰতিবাদৰ হুংকাৰ দিছে নাৰী সমাজে। প্ৰতিবাদলৈ ওলাই আহিল পুৰুষসকলো। ইয়াৰ নগাঁৱত নিশাৰ ভাগত ঢিং কাণ্ডক লৈ প্ৰতিবাদী কাৰ্যসূচী নাৰী সমাজৰ। মহিলাসকলে এই প্ৰতিবাদী কাৰ্যসূচী অতি সক্ৰিয়তাৰে ৰূপায়ণ কৰে। দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী, ভুক্তভোগী ন্যায় নোপোৱা পৰ্যন্ত প্ৰতিবাদৰ হুংকাৰ দিছে নাৰী সমাজে। ভুক্তভোগীক যেতিয়ালৈকে ন্যায় দিয়া নহ'ব তেতিয়ালৈকে এই প্ৰতিবাদ চলি থাকিব বুলি হুংকাৰ নাৰী সমাজৰ। যিসকল অধিবক্তা এনেকুৱা অপৰাধী বচাবলৈ তেওঁলোকক কি ক'ব? আমাক ন্যায় লাগে সেই দাবী সকলোৱে উত্থাপন কৰিছে। কেৱল নাৰীসকলে নহয়, স্থানীয় পুৰুষসকলো ওলাই আহিছে, কণ কণ শিশু কিশোৰসকলো ওলাই আহিছে
আমাৰ সাংবাদিক নীলোৎপলৰ এই সন্দৰ্ভত অধিক তথ্য আছে। ৰিপৰ্টৰ জৰিয়তে আমি আগবঢ়াইছো সেই তথ্যবোৰ। আমি বর্তমান দেখ ঢিং আরক্ষী থানার সম্মুখত যথেষ্ট সংখ্যক লোক ওলাই আছে। আরক্ষীক যে অপরাধী আছে অপরাধীক উলিয়াই দিবলে দাবী করেছে, রাজভাবে শাস্তি বিচাৰিছে। কিন্তু এই এনে ধরনের প্রতিবাদে যথেষ্ট আরক্ষী বাধারও সম্মুখীন করেছে, কারণ যেহেতু আরক্ষী অভিযান চলাব লাগে, যিকেইটা অপরাধীক চিনাক্ত করেছে তার বিরুদ্ধে অভিযান চলাব লাগে। মানে দেখ যথেষ্ট মহিলা ওলাই আছে, 70 জন মরা আছে, কিন্তু মই কিছু সংখ্যক মহিলা আছে মাজিব চেষ্টা করি। মই সর্বাধিক জাগ্রত পাহরে উত্তর পূর্বাঞ্চলের প্রচার সম্পাদকে কৈছো যে মাননীয় মুখ্যমন্ত্রী ডাঙরে এইবিল ঘটনা দেখা পানে নাকি, যে প্রতিদিনে ধর্ষণকারী বৃদ্ধি পাই গেছে, আজি আপনি যি দেখিছে বা আপনার মাধ্যমে রাইজে যি দেখিছে যে এই ছোৱালী বোৱাৰী সকলো যে ওলাই আহিছে, আপনাদের দেখিছে কোন কোন ছোৱালীও ওলাই আহিছে, তেওঁলোকেতো আন্দোলন কৰিবলৈ অহা নাই, এয়া সচ আন্দোলন নহয়, এয়া তেওঁলোকে নিজৰ সুৰক্ষা বিচাৰি আহিছে, তেওঁলোকে ভয় খাইছে যে এই তেওঁলোকৰ যদি হয়, তেওঁলোকৰ ছোৱালীজনী যদি কিবা হয় তেতিয়া কি হ'ব, তেওঁলোকে যে ইনচিকিউৰ ফিল কৰিছে, তেওঁলোকে যে চৰকাৰৰ ওচৰত এই পুলিচ প্ৰশাসনৰ ওচৰত তেওঁলোক যে ভয়াৰ্ত, তেওঁলোক যে আৰ্তনাদত আছে, তেওঁলোকক যে সুৰক্ষা দিব পৰা নাই, এই কথাখিনি স্পষ্ট হৈছে। গতিকে আজি আমি ক'ব লগা একো নাই, আমি তেওঁলোকক কেৱল সহযোগ কৰিছোঁ। তেওঁলোকে কৈছে ন্যায় নোপোৱালৈকে ইয়াতে বহি থাকিব, তো মই ইয়াতে বহি থাকিম, মই তেওঁলোকৰ হৈ আহিছোঁ, মই বেলেগ কোনো কথা ক'ব লগা নাই। মোৰ এটা দেখি বেয়া লাগিছে, এই ছোৱালীবিলাক কাইলৈ যদি ইয়াৰে এজনী হস্পিটেলত পৰি থাকে, ইয়াৰে যদি কোনোবা এজনী ৰাজপথত কোনোবাই পেলাই থৈ যায়, ইয়াৰে কোনোবা এজনী যদি থানাতেই পেলাই থৈ যায়, কোনোবা নাৰ্ছিং হোমত পেলাই থৈ যায়, দায়িত্ব কোনে ল'ব? তেওঁলোকে সুধিছে দায়িত্ব কোনে ল'ব? আমি কেৱল আইনৰ দোহাই দি, আমি কেৱল কৰ্তব্যৰ দোহাই দি, আমি কেৱল সময়ৰ দোহাই দি সদায় তেনেকৈ থাকিম নেকি? আমি কেৱল ধুনীয়া ধুনীয়া কথা ক'ম? 4-5টা ষ্টাৰ লগাই অফিচাৰ আহিব, ISIPSসকল আহিব, মন্ত্ৰী বিধায়কসকল আহিব, ডাঙৰ ডাঙৰ হৈ যাব, চাই দিছোঁ কৰি দিছোঁ, তাৰপিছত ইটোৰ পিছত সিটো হৈয়ে থাকিব, ছোৱালী মহিলাৰ প্ৰতি কোনো দায়বদ্ধতা নাই, আজি কিয় ওলাই আহিছে? তেওঁলোককতো মাতি আনিবলগীয়া হোৱা নাই, নিজে নিজে আহিছে, স্বতঃফুটভাৱে হৈছে। গতিকে তেওঁলোক যে নিজে আহি ইয়াত বহিছেহি নিজৰ ঘৰৰ কাৰণে অহা নাই, সেই ছোৱালীজনী নেতা হ'ব আহিছে নেকি? তাইতো নেতা হ'বলৈ অহা নাই, ইয়াত তাই নিজৰ ইনচিকিউৰিটি ফিল কৰিছে, তাই নিজৰ সুৰক্ষা বিচাৰি আহিছে, আৰু ক'লৈ আহিব? পুলিচৰ ওচৰলৈকে আহিব, চৰকাৰৰ ওচৰলৈ আহিব? পুলিচে যদি সেইখিনি নুসুধে, মাজতে অলপ ঠেলা ঠেলি কৰিছিলে, আমি কৈছো আপোনালোকে ঠেলা ঠেলি নকৰিব, কাৰণ আমাক ঠেলা ঠেলি কৰিবলৈ আপোনালোক কোন হয়? আপোনালোক আমাৰ সেৱক, ইণ্ডিয়ান পুলিচ চাৰ্ভিচ, আসাম পুলিচ চাৰ্ভিচ বা ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিচ, ইউ আৰ দ্য চাৰ্ভেণ্ট অফ দ্য কাণ্ট্ৰি, আমি আপোনালোকৰ ৰজা, আমাক সেৱা কৰক, সেৱাৰ মনোভাৱেৰে আহিছোঁ, আমি ভালকৈ কৈছোঁ, আপোনালোকে ভালকৈ কওক। এই মানুহখিনি ইনচিকিউৰ হৈছে কাৰণ ইয়ালৈ আহিছে, কাৰো চখ লগা নাই, ইয়াত থকা এজনৰো চখ লগা নাই যে ইয়াত আহি থানাত আহি তেওঁলোককো অশান্তি কৰিব আৰু নিজেও কষ্ট পাব। সকলোৱে কষ্ট পাইছে, তেওঁলোকে বুজক, সকলোৱে বুজক, অসমৰ ৰাইজে বুজক, মুখ্যমন্ত্ৰীয়ে বুজক যে পৰিৱেশটো কি হৈছে, DGPয়েও বুজিব লাগিব পৰিৱেশ কি হৈছে, আৰু তেওঁ এই কথাটো স্পষ্টীকৰণ দিব লাগিব, তেওঁ মুকলিকৈ দিব লাগিব। মহিলা আছে, আৰু মহিলা আছে, মই জানিব চেষ্টা কৰিম। হয়, আমি এইটোৱে বিচাৰিছো যে DSP ছাৰে কলে যে কি কম, কি কম মানে কি, আমি বিচাৰিছো কি কব আপোনালোকে আৰু আমি কি শুনিম। মুঠতে ঢিঙৰ বৰ্বৰকাণ্ড এতিয়া জোকাৰিছে সমগ্ৰ ৰাজ্য, সৰ্বত্ৰ উঠিছে প্ৰতিবাদৰ জোৱাৰ। জাগীৰোডতো সাব্যস্ত হ'ল তীব্ৰ প্ৰতিবাদ, মৰিগাঁও বীৰ লাচিত খেদাই সাব্যস্ত কৰে প্ৰতিবাদ, জাগীৰোডৰ মাজমজিয়া টায়াৰ জ্বলাই এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এয়া জাগীৰোডৰ দৃশ্য দেখুৱাইছো, টায়াৰ জ্বলাই প্ৰতিবাদী কাৰ্যসূচী, ঢিঙৰ ঘটনাৰ বিৰোধিতাত ৰাজপথলৈ সকলো ওলাই আহিছে। আজি আমি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰোঁ আৰু আমি এটাই বিচাৰোঁ যে ইয়াত কোনো ন্যায় বা যিকোনো ব্যৱস্থাপনা আছে, আমি এটাই বিচাৰোঁ স্পষ্টকৈ, তেওঁলোকক গুলিয়াব লাগে।
তেওঁলোকক ফাঁসি দিব লাগে, নহলে অসম আরক্ষী যে এনকাউন্টার ক্ষেত্রে তেওঁলোকক গোটে ভারতীয় জানে। গতি আমি ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া তথাপিও আমি অবশেষত বা এবার হলে আমি তেখেতক আহ্বান জানাম যে যেগারী পাখণ্ড আছে, নরাধম আছে, তেওঁলোকক গুলিয়ায় এনকাউন্টার করে দিয়ক। আনফালে ঢিংকাণ্ডর বিরুদ্ধে মরিগাঁওত প্রতিবাদ, সহায় অসম নামৰ এটা সংগঠনে সাব্যস্ত করে প্রতিবাদ। চহৰৰ মাজমজিয়াত রাজপথ অবরোধ করে প্রতিবাদকারীসকলে অবস্থান গ্রহণ করে। ধর্ষণকারী তিনি পাখণ্ডক শাস্তির বাহি শাস্তি তাকো কঠোর শাস্তি বিহার দাবি উত্থাপন করে এই সকল প্রতিবাদকারী। আমি অসমৰ দাবী জানাইছো যে অতি শীঘ্ৰে এই তিনি পাখণ্ডক গ্ৰেপ্তাৰ কৰি ফাঁচি দিব লাগে, কাৰণ বিজেপি চৰকাৰে কৈছে যে এখন হিন্দু চৰকাৰ, এই চৰকাৰৰ দিনত অসমীয়া জীয়াৰী বোৱাৰী সুৰক্ষিত হ'ব। কিন্তু অতি লাজৰ বিষয়, দুখৰ বিষয় যে বিজেপি চৰকাৰ হোৱাৰ পিছতো, গৃহ বিভাগৰ দায়িত্ব স্বয়ং মুখ্যমন্ত্ৰী লৈ থকাৰ পাছতো একাংশ বাংলাদেশী মূলৰ লোকে অসমীয়া জীয়াৰী বোৱাৰীক হত্যা কৰে, অপহৰণ কৰে, ৰেপ কৰে। গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ, যদি আপোনালোকে সঁচাই যদি অসমীয়া নিৰাপত্তা দিব বিচাৰিছে তেন্তে দৃষ্টান্তমূলক ফাঁচি দি এই তিনি পাখণ্ডক দৃষ্টান্ত দেখুৱাওক যে এখন চৰকাৰ অসমীয়া চৰকাৰ, অসমৰ চৰকাৰ, অসমীয়া জাতীয় জীৱনৰ চৰকাৰ। ইফালে ঢিংকাণ্ডৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে এ বি এম শ্বুৱে। ঘটনাক গৰিহণা সভাপতি টাইছন হুছেইনৰ গোচৰটো ফাষ্ট ট্ৰেক আদালতত বিচাৰৰ দাবী, দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবী উত্থাপন কৰিছে। কাইলৈ বি টি আৰত সংগঠনটোৱে সাব্যস্ত কৰিব প্ৰতিবাদ। এনেধৰণৰ ঘটনাৰ দ্বাৰা আচলতে অসমত যে বর্তমান সময়ত আইন শৃঙ্খলাজনিত পরিবেশ সাংঘাতিকভাবে অবনমিত হয়েছে এই কথা স্পষ্টভাবে প্রমাণ করেছে। আমি অহাকাইলৈ এ বি এম শ্বুৱে নগাঁও ঢিঙত সংঘটিত হওয়া উক্ত কিশোরী নির্যাতনের ঘটনার বিরুদ্ধে আমি তীব্র প্রতিবাদ সাব্যস্ত করিম। আর আমি এ বি এম শ্বুৱে স্পষ্টকে কই দিছো যে কোনো ধরনের নারী নির্যাতনের ঘটনাক আমি এ বি এম শ্বুৱে কেতিয়াও মানি নলও, কেতিয়াও প্রশ্ন নিদো। আর সমাজত এনেকুৱা নারী নির্যাতনের ঘটনা সংঘটিত করিব পৰা মন মানসিকতা থকা তেনেকুৱা ধরনের ব্যক্তিসকলক চিনাক্ত করে আমি আইনের আওতালৈ আনিব লাগিব। ঢিঙৰ এই জঘন্য ঘটনাক লৈ প্ৰতিবাদমুখৰ যোৰহাট এ বি ভি পিয়ে সাব্যস্ত কৰে প্ৰতিবাদ। যোৰহাটৰ বৰুৱা চাৰিআলিত বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰে দোষী কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰীসকলৰ। এয়া সন্ধিয়াৰ সময়ছোৱাৰ পৰা নিশাৰ ভাগলৈকে তেওঁলোকৰ এই প্ৰতিবাদী কাৰ্যসূচী এনেধৰণে চলি থাকিল। ঢিঙৰ ঘটনাৰ বিৰুদ্ধে এইসকল শিক্ষাৰ্থী ওলাই আহিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ, আৰু তেওঁলোকে ঢিঙৰ ঘটনাত জড়িত দোষীক কঠোৰ শাস্তিৰ দাবী উত্থাপন কৰিছে। আমাৰ সাংবাদিকৰ এক ৰিপৰ্ট আছে, দিগন্তৰ আগবঢ়াইছো। ঢিঙত যিটো ঘটনা সংঘটিত হৈছে এই ঘটনাক লৈ সৰ্বত্ৰ প্ৰতিবাদ হৈছে, আৰু যোৰহাটতো আমি দেখিবলৈ পাইছো এই মুহূৰ্তত বৰুৱা চাৰিআলিত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে ইয়াতে প্ৰতিবাদী বিক্ষোভ কাৰ্যসূচী হাতত লৈছে। বৰুৱা চাৰিআলিৰ মধ্যাংশত ইতিমধ্যে তেওঁলোকে মৌলবাদী দেহাৰী বাবে অসমত নাৰী সুৰক্ষিত, অসুৰক্ষিত বুলি তেওঁলোকে দাবী কৰিছে। সমাজত ন পুলিচ আৰু মানে প্ৰশাসনে বহুত কঠোৰ কিছুমান নিৰ্দেশ ল'ব লাগিব, যেনেকে জুডিচিয়েল রিফর্ম হয়ে গেল বা আপনার সেফটি রিফর্ম হয়ে গেল, এইবিলাক লাগিব। যেহেতু আমার সমাজত নারী শক্তিটো বহুত কমি গেছে আর মতা মানুষ খুলে আম কাম করছে সেটাও বহুত বেশি বেয়া হয়েছে। আমি অসমত ইউপির যোনটো যোগী মডেল আছে গভর্নেন্সর সেটো আনিব লাগিব, সেটো আনলে কিবা হব তার কি হয়, যদি কোনোবা মাইকী মানুহ কোনোবা হেরাস করে তার ঠেং মাঙি দিয়া হয় নাহলে তাক বহুত বেয়াকে লগাবত পিটা হয়, আর তার যদি রেপ হয় তার তার এনকাউন্টার হয়। আমি সকলো মুসলমান জাতিক আমি সামৰি নিলো, কিন্তু আমি প্ৰত্যেকটো দৰ্শনকাণ্ডৰে দেখিবলৈ পাইছো যে সকলো হেৰিতে আমাৰ মিয়াসকল ইয়াত জড়িত থাকে।
আৰু আমি সকলোৱে দেখো ইয়াত ক'ৰবাত আলী আমাৰ এই এইটো ইছলাম আলী তেনেকুৱা আমি তেনেকৈ দেখো আৰু এইটো কেলৈ হ'ব লগা আমাৰ বিশেষকৈ অসমত আমাৰ শংকৰাজনৰ দেশ বুলি কোৱা হয় আমাৰ অসম অসমখনক আৰু শংকৰাজনৰ দেশ বুলি কোৱা হয় সেই শংকৰাজনৰ দেশত আজি আমাৰ এনেকৈ আমাৰ নাৰী সমাজ কেলৈ সুৰক্ষিত নহয় যিহেতু আমি কওঁ যে যিখন দেশত নাৰীক পূজা কৰা হয় নারী পূজা করা দেখতে যদি আজি নারী সমাজ সুরক্ষিত নহয় এটা আমি কি কারণে আমি এই সমাজ জিয়াই আছো। ডিঙৰ এই জঘন্য ঘটনাক লৈ প্রতিক্রিয়া প্রকাশ কৰিছে মন্ত্রী অতুল বৰাই। অতুল বৰাৰ ভাষ্য আহিছে, শুনাব বিচাৰিছো। যোৱা কেইটামান দিনৰ ভিতৰতে ৰাজ্যখনৰ কেবা ঠাইত ধৰ্ষণৰ দৰে ঘটনা সংঘটিত হৈছে, যিটো অনাকাঙ্ক্ষিত আৰু অত্যন্ত দুৰ্ভাগ্যজনক আৰু গৰিহণা, আৰু আমি গৰিহণা দিছোঁ, গৰিহণাৰ যোগ্য। এনেধৰণৰ ঘটনা যাতে নহয় তাৰ কাৰণে চৰকাৰে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰে, আপোনালোকে দেখিছে। কিন্তু অকল পুলিচ প্ৰশাসন বা চৰকাৰে এই কাম কৰিব নোৱাৰে, ৰাইজৰ সহযোগিতা লাগিব এনেবোৰ কামত। তথাপি যিকেইটা ঘটনা সংঘটিত হ'ল, এই ঘটনাকেইটাৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা, কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী, গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী, আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিছে। মুঠতে ধাৰাবাহিক অপৰাধৰ ঘটনাই জোকাৰিছে ঢিং। স্প্ৰে গেঙৰ আতংক মাৰ নাযাওঁতেই নাবালিকাক দলবদ্ধ ধৰ্ষণ কাণ্ড। টিউচনৰ পৰা উভতি অহাৰ বাটতে বৃহস্পতিবাৰে দশম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণ কৰিলে তিনি নৰপিশাচে। তাৰ পাছতে এতিয়া ৰাজ্যজুৰি হাহাকাৰ লাগিছে। এখন বাইকেৰে আহি ভুক্তভোগীক ভকতগাঁও শ্মশানৰ কাষত পেলাই থবলৈ লওঁতেই স্থানীয় লোকৰ চকুত পৰি পোহৰলৈ আহিল এই ঘটনাটো। ঢিঙত ধাৰাবাহিক অপৰাধ। স্প্ৰে গেঙৰ আতংক মাৰ নাযাওঁতেই নাবালিকাৰ দলবদ্ধ ধৰ্ষণ কাণ্ড। ঢিং কইনাৰ ন্যায়ৰ দাবীত হাজাৰ হাজাৰ পুৰুষ মহিলাৰ প্ৰতিবাদ। টিউচনৰ পৰা উভতি অহাৰ বাটত বৃহস্পতিবাৰে দশম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণ তিনি নৰপিশাচৰ। এখন বাইকেৰে আনি ভুক্তভোগীক ভকতগাঁও শ্মশানৰ কাষত পেলাই থবলৈ লওঁতেই স্থানীয় লোকৰ চকুত পৰিল ঘটনাটো। তিনিটা নৰপিশাচক নিজ চকুৰে দেখা প্ৰত্যক্ষদৰ্শীয়ে ভুক্তভোগীক উদ্ধাৰ কৰি ভৰ্তি কৰালে চিকিৎসালয়ত। তাৰ পাছতে ধৰ্ষণকাৰী তিনিটাক বিচাৰি আৰক্ষীৰ লগতে ঢিঙত অভিযান চলিল ৰাইজৰ। ৰাতিটোৰ ভিতৰতে ঢিঙৰ দলবদ্ধ ধৰ্ষণৰ ঘটনাই জোকাৰি গ'ল সমগ্ৰ ৰাজ্য। ধৰ্ষণকাৰী তিনিটাক চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হ'ল খুদ আৰক্ষী সঞ্চালক প্ৰধান। তাৰ মাজতে দুই অভিযুক্তক জালত পেলালে ঢিং আৰক্ষীয়ে। তফাজুল হুছেইন আৰু জুনাইদুল ওৰফে শ্বহীদুল ইছলামক জিম্মাত লৈ জেৰা আৰম্ভ কৰিলে আৰক্ষীয়ে। আনকি আৰক্ষী সঞ্চালক প্ৰধানেও পৃথকে পৃথকে জেৰা চলালে দুই অভিযুক্তক। বক্সো এক্টত আৰু ৰেপৰ ছেকশ্যনত কেছ ৰেজিষ্টাৰ কৰা হৈছে। এজন ছাছপেক্ট তেওঁলোকে আনিছে, যিটোৰ ওপৰত আমাৰ যথেষ্ট এভিডেন্স আছে, কিন্তু ফাৰ্ডাৰ কৰবৰেশ্যনৰ কাৰণে কোৱা হৈছে আৰু সোধবোধ কৰিবলৈও কোৱা হৈছে। এ ডি জি এছ বি ডাঙৰীয়াক কোৱা হৈছে, যিটোকে আমাক যিখিনি টেকনিকেল ছাপৰ্ট লাগে, মোবাইল ডেটা ইত্যাদি ইত্যাদি, সেইটো দিবলৈ কোৱা হৈছে। চ' মই ভাবোঁ যে কিছু সময়ৰ ভিতৰত আমি মোবাইল ডেটা পাই যাওঁ, যিটোৰ লগত আমাৰ যিখিনি আমি স্থানীয়ভাৱে গাঁওৰক্ষী বাহিনী হওক, স্থানীয় মানুহৰ পৰা যিখিনি আমি খবৰ পাইছোঁ, যিখিনি ইনফৰ্মেশ্যন পাইছোঁ, আৰু টেকনিকেলি আমি সেইটো ছাপৰ্ট কৰিবলৈ সক্ষম হ'ম। ধৰ্ষণৰ পাছত ভুক্তভোগীক তুলি অনা বাইকখন চলাই অহাৰ সন্দেহত তফাজুল হুছেইনক নিজৰ জিম্মাত ৰাখিছে আৰক্ষীয়ে। বিপৰীতে দীৰ্ঘ সময়ৰ জেৰাৰ পাছত মোকলাই দিলে জুনাইদুল ওৰফে শ্বহীদুল ইছলামক। আমি ন্যায় বিচাৰিছো সকলোৱে, আৰু ন্যায় তেনেকৈ নহয় যে আমাক ৰাইজক গতাই দিয়ক, তেওঁলোকক ফাঁচি দিয়ক, নহ'লে এনকাউণ্টাৰ কৰক, সেইখিনি আমি দাবী কৰিছো। ৰাজ্য জোকাৰি চোৱা ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ তদন্তত জঁপিয়াই পৰিছে এজনৰ পাছত আনজন শীৰ্ষ আৰক্ষী। দলবদ্ধ ধৰ্ষণত জড়িত তিনিওটা নৰবিশাচক চিনাক্ত কৰি শীঘ্ৰেই কৰায়ত্ব কৰিবলৈ যথাসম্ভৱ সকলো ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে। আৰক্ষী সঞ্চালক প্ৰধানৰ লগতে নগাঁৱৰ আৰক্ষী অধীক্ষকে ঘটনাস্থলীত তীক্ষ্ণ নজৰ দিয়াৰ বিপৰীতে নগাঁও মেডিকেল কলেজ আৰু হাস্পাতালত চিকিৎসাধীন ভুক্তভোগীৰ ভাষ্য সংগ্ৰহ কৰিছে উপ আৰক্ষী অধীক্ষক পাৰমিতা চৰকাৰে। ভুক্তভোগীৰ ভাষ্যই তিনিওটা ধৰ্ষণকাৰীক চিনাক্ত কৰাত সহায় কৰিব বুলি নিশ্চিত তদন্তকাৰী আৰক্ষী।
তিনি ধর্ষণকারী গ্রেপ্তারের সমান্তরাল গৈ ঘটনার সময় ব্যবহার করা বাইকখন চিনাক্ত করবলেও চেষ্টা চলাইছে আরক্ষী। আনফালে সময় বাগরার উত্তপ্ত হয়ে পড়েছে ঠিঙর পরিস্থিতি। নরপিখাসরূপী তিনি ধর্ষণকারী গ্রেপ্তারের দাবিত হাজার হাজার পুরুষ মহিলায় কপাই তুলিছে ঠিঙর রাজপথ। শৃঙ্খল চলিহার দরে জাতীয়তাবাদী নেতার উপস্থিতিয়ে অধিক উত্তাল করেছে ঠিঙর পরিস্থিতি। চূড়ান্ত বিফলতা আরক্ষীয়ে বিফলতা আরক্ষীয়ে লুকাব বিচাৰিছে, কিন্তু এতিয়া জনগণ সজাগ হয়েছে আর এই দুষ্কৃতিকারী চক্রবর বিরুদ্ধে ঐক্যবদ্ধ সংগ্রাম করবলে, যদি সংগ্রাম আমার শিবসাগরের পর আরম্ভ হয়েছিল ঐক্যবদ্ধ সংগ্রাম, যেতালে ক্রেডিট লওয়া সংগ্রাম থাকবে তেতালে কোনো আন্দোলন সফল নহয়, সেখানে ঐক্যবদ্ধ সংগ্রাম করবলে সকলকে আহ্বান। তার মাজতে তিনি ধর্ষণকারীক চিনাক্ত করে গ্রেপ্তারের চেষ্টা অব্যাহত রাখছে আরক্ষীয়ে। রূপহী হাতের মোজাম্মিল হকর সঙ্গে নগাঁওর নীলোৎপল বরার রিপোর্ট, নিউজ 18 নর্থ ইস্ট। ইউডিএফর সভাপতি বদরুদ্দিন আজমলে প্রতিক্রিয়া প্রকাশ করেছে ঠিঙর ঘটনা সন্দর্ভত। আমি শুনাব বিচারিছো তেখেতর ভাষ্য। গোটাবাসী আজি লজ্জিত হয়েছে, সিএমে কৈছে আর 23টাও ঘটনা বুঝি হয়েছে লোকসভা ইলেকশনের পিছত। কেউ সেই সব বিলগাঁওর কোনো আজিলেকে এরেস্ট হওয়া নাই। আজি মই দেখিছো কোনো এজন ব্যক্তিয়ে এনকাউন্টারের কথা কই আছে, ফাঁসি দিলে অন্য জায়গা আরো 10-20 লাখ মানুষে এইটোর পর একটা সবক লব, ভয় খাব যে আমি এইসব কাম করব না। দর্শনকারী দর্শনকারী হয়, হি হিন্দু মুসলিম তার কোনো জাতি নাই, ক্রিমিনেল হয় এইসব বিলাক। মর দাবি হল যিমান জলদি পারে মানুষে যেতে চিনাক্ত করে বা যার লগত ঘটনা হয়েছে বলে এই মানুষজন আসিল এই ঘটনাত, একদম ফাস্ট ট্র্যাক লাগাই ফাঁসি দিয়ে দিব লাগে, তারপরে এইসব ঘটনা বন্ধ হব। বাতরি সময় হয়েছে বাণিজ্যিক বিরতির। এই মাই থান।